नमस्कार स्वागत जानसे दोपहर शुरोनम स्टुडियो मैं गीताश्री प्रथम यह मुहूर्त दीम जोनार खबर आज जोनार समित विजेपिर एन विशाल बैक समदल आजेपिर प्रार्थी भुवन पेगुर मनोनयन दाखिल पूर्वे मंत्री हिमंत विश्व शर्मा अंशग्रहण कर बैक विशाल समदल और दस हजार बैकर अंशग्रहण प्रथम निर्वाचन रणदंका बजा से यह विजेपिये जोनार शिलापथर पयषट्टि कलोमीटर पथत एक विशाल समवेश समदल और मित्रजोटर समर्थक उपचि पड़े जोनार उच्चतर माध्यमिक विद्यालय खेलपथार मुहूर्त दृश्य किस देखो जोनार समित विजेपिर विशाल बैक समदल बैक रैली विजेपिर प्रार्थी भुवन पेगुर मनोनयन दाखिल पूर्वे मंत्री हिमंत विश्व शर्मा अंशग्रहण कर प्रचार अभियान और अदल बलते बहु समर्थक सुदीर्घ पथसवाद बैक रैली अंशग्रहण कर निर्वाचन रणदंका बजा से विजेपिये जोनार और जोनार शिलापथर पयषट्टि कलोमीटर पथत एक विशाल समदल उलिया भारतीय जनता पार्टिये मित्रजोटर समर्थक उपचि पड़े जोनार उच्चतर माध्यमिक विद्यालय खेलपथार यह मुहूर्त पुनपटिया सम्प्रचार पुनपटिया विजुअल्स आपनलोकर टिविर पर्दा जोनार शिलापथर पयषट्टि कलोमीटर जोरा एक विशाल बैक रैली वेबारे समर्थक और विजेपिर कर्मकर्ता आग भाग लैसे मंत्री हिमंत विश्व शर्मा निर्वाचन कैम्पेनिंग आरम्भ कर दी भारतीय जनता पार्टी जोनार आरम्भ कर कार्यसूची जीतु इतिम्य प्रथम पर्यायर निर्वाचन समागत प्रथम पर्यायर निर्वाचन टिकट लिकट वितरण कर इतिम्य सजुस भारतीय जनता पार्टी देखा गई है जथेष तत्परतार विजेपि आरम्भ कर निर्वाचन कैम्पेनिया हिमंत विश्व शर्मा जीपत उठी एक निर्वाचन कैम्पेनिंग नामी पड़े स्थान जोनार जोनार समित विजेपिर एक विशाल बैक समदल হিমন্ত আহিছে আশা দেব তৰালৈ পুৰা দেৱকাই দেউ ওলাই যাবলৈ সহাৰি দিবলৈ তুলিব বিজেপি আহিব বান্ধু টঙালী ঘূৰিব লাগিব বচাব লাগিব আমাৰ সংস্কৃতি আহিছে আহিছে হিমন্ত আহিছে আশা দেৱ তৰালৈ পুৰা দেৱকাই দেউ ওলাই যাবলৈ সহাৰি দিবলৈ মুহূর্ত আপনার যী টিভির পর্দার দৃশ্য দেখাইছো বিশাল বাইক রেলি বিশাল কার্যসূচী জোনারপর আরম্ভ করেছে জোনারপর শিলাপথরলৈকে পঁয়ষষ্ঠি কিলোমিটার জোড়া পথত এই বিশাল বাইক রেলি উলিয়াইছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় তালিকা ঘোষণার পিছতে এয়া প্রথমখন নির্বাচনী ক্যাম্পেইনিংয়ের কার্যসূচী বা এই প্রথম
সমদল জোনাইৰ পৰা শিলাপথাৰলৈ 65 কিলোমিটাৰৰ পথত এই সমদল উলিওৱা হৈছে। জোনাইৰ সমষ্টিৰ বিজেপিৰ বিশাল বাইক সমদল কাৰ্যসূচী। টিকট ঘোষণা হ'ল বা নিৰ্বাচন ঘোষণা হোৱাৰ পিছতে টিকট দিয়াৰ পিছতে এয়া প্ৰথমটো কেম্পেইনিঙৰ কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব লৈছে হিমন্ত বিশ্ব শৰ্মাই। রেমোটত আন কিছু খবর আমার হাতলে আহি পড়েছে। টিকট কেন্দ্রিক জটিলতা আঁতরা নাই এই মুহূর্তটো কংগ্রেসত। 40টা সমষ্টির প্রার্থী ঘোষণাতে থমকি রয়েছে যেন কংগ্রেস। জনাবলে বিচাৰিছো প্ৰথমটো যি পৰ্যায়ত 47খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব অসমত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণত। কিন্তু 40টা সমষ্টিতে প্ৰাৰ্থী ঘোষণা কৰি যেন ক'ৰবাত থমকি ৰবলগীয়া হৈছে কংগ্ৰেছ। পুনৰ সোণাপুৰৰ স্প্ৰিং ভেলী ৰিজৰ্টত টিকট কেন্দ্ৰিক বৈঠক বহিছে। আজ বৈঠকত উপস্থিত হৈছে গৌৰৱ গগৈ, ৰকিবুল হুছেইন, প্ৰদ্যুৎ বৰদলৈকে ধৰি বহু কেইগৰাকী জ্যেষ্ঠ নেতা। প্ৰথম পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিমটো দিনলৈ মাজত মাথো 2টা দিন আছে। কিন্তু এতিয়াও যেন কংগ্ৰেছৰ অংক মিলা নাই বা মহাজোঁটত কংগ্ৰেছে এতিয়াও যেন সেইখিনি ইকুৱেশ্যন মিলাই আনিব পৰা নাই। প্ৰায় সপ্তাহজোৰা বৈঠকৰ পিছতো অৱসান ঘটা নাই কংগ্ৰেছৰ টিকট ৰাজনীতিৰ। গ্ৰীণউড ৰিজৰ্টৰ পৰা এতিয়া স্প্ৰিং ভেলীলৈ, প্ৰথমে গ্ৰীণউড ৰিজৰ্ট, তাৰপিছত এতিয়া স্প্ৰিং ভেলী। স্প্ৰিং ভেলীত এই মুহূৰ্তত যদি আমি খবৰ জনাওঁ দৰ্শকক, স্প্ৰিং ভেলীত এই মুহূৰ্তত বৈঠকত বহিছে কংগ্ৰেছ নেতৃত্ব আৰু কাৰণ একেটাই, তেওঁলোকে টিকট কাক দিব। এতিয়ালৈকে 40খন আসন ঘোষণা কৰিছে, কিন্তু 5খনৰো অধিক হোটেলত কংগ্ৰেছৰ বৈঠকে দিব পৰা নাই সমাধান সূত্ৰ বা দিব পৰা নাই টিকটৰ সমস্যাৰ উত্তৰ। আজি আন কেইবাটাও সমষ্টিত টিকট নিশ্চিত হোৱাৰ সম্ভাৱনা আছে। ইফালে AIUDFৰ নেতৃত্বৰেও স্প্ৰিং ভেলীত মিলিত হ'ব কংগ্ৰেছ নেতৃত্ব। এখন গুৰুত্বপূৰ্ণ বৈঠক বা আলোচনা চলিব আজিৰ নিশাৰ ভিতৰত। এখন বুজাবুজি হ'ব আৰু প্ৰাৰ্থী নিশ্চিত কৰিব পাৰে দুয়োটা দলে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 7টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰাই নাই এই মুহূৰ্তলৈকে কংগ্ৰেছে বা মহাজোঁটে। সমষ্টি কেইটা হৈছে তিতাবৰ, নাওবৈচা, তিনিচুকীয়া, ঢকুৱাখনা, বোকাখাত, ঢিং আৰু বিহালী। বিহালী সমষ্টি CPIML-ক এৰি দিয়াৰ এটা সম্ভাৱনা আছে, যি চৰ্চা পূৰ্বৰে পৰা চলি আহিছিল যে CPIML-ক এৰি দিয়া হ'ব সম্ভৱতঃ এই বিহালী সমষ্টিটো। ইফালে ঢিঙৰ AIUDFৰ বিধায়ক বৰ্তমান আছে আৰু ঢিং সমষ্টিটো AIUDFক এৰি দিয়াৰ এক প্ৰকাৰ নিশ্চিত হৈছে। কিন্তু এই মুহূৰ্তলৈকে ঘোষণা কিয় হোৱা নাই বা ক'ত আউল লাগি আছে সেইখিনি অংক আমি বুজিব পৰা নাই। বোকাখাতত নিৰ্দলীয় জিতেন গগৈৰ সমৰ্থন দিয়াৰ এটা সম্ভাৱনা আছে। বোকাখাতৰ অংক যথেষ্ট লক্ষণীয় হৈ পৰিছে। পৰৱৰ্তী খবৰ, নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে তৎপৰ হৈ পৰিছে নিৰ্বাচন আয়োগ আৰু ষ্টেটিক চাৰ্ভেলেন্স টীম। শনিবাৰে নিশা ৰাতাবাৰী বিধানসভা অঞ্চলৰ ঈশানচাৰৰ পৰা 20 লাখ টকা জব্দ কৰা হৈছে। এখন বাহনত তালাচী চলাই বৃহৎ পৰিমাণৰ নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে অভিযানকাৰী দলটোৱে। সমান্তৰালকৈ কৰিমগঞ্জ জিলাৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে তালাচী অভিযান। মডেল কোড অফ কন্ডাক্ট, হ্যাঁ, ধরুন যে 50,000 উপরে ক্যাশ ক্যারি করলে এটা কি হয়, গাইডলাইন ভায়োলেশন হয় অ্যাজ পার ECI, ইলেকশন কমিশন অফ ইন্ডিয়া। তো আমরা ক্যাশ তেমন বাকিগুলোতে পাই নাই, বাট একটা কারে আমরা অপর্যাপ্ত ক্যাশ আমরা পাইছি। টোটাল এখানে 20 লাখ, এক্স্যাক্টলি 20 লাখ। আচ্ছা আচ্ছা, তো তখন তারা জিজ্ঞেস করা হয়েছিল যে এই 20 লাখ ডিউরিং MCC কীভাবে তারা ক্যারি করতে আসিল। হ্যাঁ, তারা বিভিন্ন এক্সকিউজ দেখেছিল যে কি বা জায়গার তারা রেজিস্ট্রেশন ছিল কি বা এসেছিল। তখন আমার আর আনসার দিতে লাগছে না, সার্কুল অফিসার ওইখানেই ছিল। সার্কুল অফিসার MCC-তে এই ধরনের কাজ সাধারণত MCC চলাকালীন আমরা অতটা ক্যাশ ক্যারি করাটা উচিত না, অ্যাজ পার মডেল গাইডলাইন ভায়োলেশন। তো আমরা এটা সিজ করতে দিলাম। কদম জনাইছো, মাহেকীয়া লজ্জা নহয়, মাহেকীয়া আমাৰ গৰ্ব। এইটো এটা অতি গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰীয় বিষয়। সজাগতাৰ অভাৱৰ বলি হৈছে লক্ষ লক্ষ কন্যা সন্তান। মাহেকীয়াৰ বিষয়টো পাঠ্যক্ৰমভুক্ত হোৱাটো যথেষ্ট গুৰুত্বপূৰ্ণ বা উচিত। আহ্বান জনালে এইধৰণে গাইনিকলজিষ্ট কনচালটেণ্ট ডাইৰেক্টৰ ডক্টৰ জ্যোতিমালা বৰদলৈ ভট্টাচাৰ্যই। আহক আমি সকলোৱে অংশ লওঁ। মাহেকীয়া কোনো লাজ লগা বা ভয় খোৱা বস্তু নহয়। তোমালোকে নিজৰ মাক, বাইদেউ, তোমালোকৰ শিক্ষয়িত্ৰীক যিকোনো মনৰ ভয়, মনৰ ভাৱ খুলি ক'বলৈ চেষ্টা কৰিবা। এইটো এটা সম্পূৰ্ণ নৰ্মেল প্ৰচেছ এগৰাকী ছোৱালীৰ লাইফত, এগৰাকী মহিলাৰ লাইফত। নাৰীত্বৰ এটা
প্রধান অঙ্গ সৰু সৰু ছোৱালীবিলাকৰ ব্লিডিংটো অলপমান বেছিকে হৈ আছে ছোৱালীজনীয়ে স্কুল যাব নোখোজে বা খেলা ধূলা কৰিব নোখোজে বা ঘৰতে থাকিব খোজে চ' এইটো এটা আপোনাৰ এনেমিয়াৰো এটা লক্ষণ হ'ব পাৰে ভাগৰ লাগি থাকে চ' সেইটো আমি মাক হিচাপে গুৰুত্ব দিব লাগিব আৰু বহুত ক্ষেত্ৰত দেখা পাওঁ যে পেটৰ বিষ হৈছে মাহেকীয়াৰ সময়ত সেইটো খুব চিন্তা কৰে কিন্তু প্ৰথম দিনাখন যিটো মাহেকীয়াৰ পেটৰ বিষ হয় সেইটো এটা নৰ্মেল লক্ষণ বুলি আমি ধৰোঁ চ' প্ৰথম দিনাখন মাহেকীয়াৰ বিষটো আমি ইমান চিন্তা নকৰোঁ কিন্তু কিছুমান মাহেকীয়াৰ বিষ আছে যে আপোনাৰ আৰম্ভণিৰ পৰা শেষৰলৈকে সেই মেন্সৰ প্ৰথম দিনৰ পৰা পাঁচদিনলৈকে আপোনাৰ বিষাই থাকে কণ্টিনিউৱাছলি বিষাই থাকে তেতিয়া আমি তোমাৰ আমি ডক্টৰৰ পৰামৰ্শ ল'ব লাগিব সেইটো মনত ৰখাটো উচিত দিছ ইজ এ নেশ্যনেল ইছ্যু উই হেভ চিন দেট লেক অফ এডুকেশ্যন এণ্ড এৱেৰনেছ এবাউট দিছ about periods have affected the education and future of Indians, millions of young girls. Let's all join this movement and empower women. Period of Pride, Ek Swat Soch, a PNG Whisperer and Network 18 initiative. পৰৱৰ্তী কিছু খবৰলৈ আগবাঢ়িম টিকট লাভ কৰাৰ পিছতে ৰঙিয়াৰ দীপ্তেশ্বৰী দেৱালয়ত উপস্থিত হৈ আশীষ ল'লে ভৱেশ কলিতাই দ্বিতীয়বাৰৰ বাবে ৰঙিয়া সমষ্টিৰ পৰা টিকট লাভ কৰাত ভৱেশ কলিতাই শাসকীয় দলটোৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসক ধন্যবাদ জ্ঞাপন কৰে বৈঠালাংছত বিজেপিৰ প্ৰাৰ্থী ৰূপ সিং তৰণক উষ্ম আদৰণি জনোৱা হৈছে দিল্লীৰ পৰা আহি সমষ্টিত উপস্থিত হোৱা ৰূপ সিং তৰণক সহস্ৰাধিক দলীয় সমৰ্থকে আদৰণি জনালে দলীয় সমৰ্থকসকলে আতচবাজি ফুটাই আনন্দ প্ৰকাশ কৰে ধুবুৰী বিলাসীপাৰা ৰাজীৱ ভৱনত নিশা উত্তপ্ত পৰিস্থিতি বিলাসীপাৰা পূব আৰু পশ্চিম সমষ্টি দুটা মিত্ৰ দল এ আই ইউ ডি এফক এৰি দিয়াক লৈ যুৱ কংগ্ৰেছীৰ উত্তাল প্ৰতিবাদ সাব্যস্ত বিলাসীপাৰা পূব সমষ্টি কংগ্ৰেছক এৰি দিয়াৰ দাবী কংগ্ৰেছী সমৰ্থকৰ আমি বিলাসীপাড়া পূব সমষ্টির দলীয় কর্মকর্তা বিগত দিনের পর আমি কংগ্রেসের জড়িত হয়ে আছো আর যি সরকারের বিরোধী পক্ষ হিসাবে আমি ইমান কষ্ট করে আজি বিলাসীপাড়া পূব সমষ্টির কংগ্রেসের একটা আমি ভেটি সুদৃঢ় করছো আগন্তুক সময়ত আমি অনায়াসে আমার বিলাসীপাড়া পূব সমষ্টির পর আমার বিলাসীপাড়ার এজন কংগ্রেস বিধায়ক আমি অতি সহজতে আমি জয়যুক্ত করে লই যাব পারিম বলে আমার একটা আশা আমার যিসকল কর্মকর্তা আছিল আমার দলীয় কর্মী আমার গ্রাসরুট লেভেলে যিসকল দলীয় কর্মী আমি সবে উৎফুল্লিত হয়ে আছিল কিন্তু যাকালি যেটো সংবাদ আমি পাও উচ্চস্তরীয় বিষয়ের পর ইলেকট্রনিক মাধ্যম আর আপনার পেপার মাধ্যমত আমি শুনি খুবই মর্মাহিত হয়েছো যে আমার বিলাসীপাড়া সমষ্টিটো আমার মিত্রজোঁটর ইউডিএফক এৰি দিয়া বুলি শুনিছো শুনি আমি খুবই মর্মান্তিক হৈছো 37 নম্বৰ পূব গোৱালপাৰা সমষ্টিটো মিত্ৰজ্যোতি অসম গণ পৰিষদক প্ৰদান কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে সমষ্টিটোৰ অগপ কৰ্মীসকল দেখা গৈছে তেওঁলোকৰ মাজত যথেষ্ট উল্লাস মিত্ৰ দল এ জি পি বিজেপি আমাৰ বুজাবুজি চিট শ্বেয়াৰিং যাবছৰ তেওঁলোকে প্ৰাৰ্থী দিছিল ইয়াতে তেওঁলোকৰ প্ৰাৰ্থী আমি চেষ্টা কৰিলোঁ আমি জয়লাভ কৰাব নোৱাৰিলোঁ কিন্তু সেইবুলি আমাৰ কেন্দ্ৰীয় নেতৃত্বই এ জি পি আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই সববিলাক কথা চালি জাৰি চাই পেলাই এ জি পিক এই চিটটো দিছে আৰু তেওঁলোকৰ বিশ্বাস আৰু মোৰো বিশ্বাস এ জি পি দলে এই সমস্যাটো পুনৰুদ্ধাৰ কৰিব পাৰিব তেওঁলোকে কষ্ট কৰিছে গতিকে তেওঁলোকৰ বহুতকেইজন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব বিচাৰিছে আৰু প্ৰাৰ্থিত্ব ইমান কষ্ট কৰাৰ আসন্ন বিধানসভা নির্বাচনলৈ মাজত এমাহো নাই ইতিমধ্যে শাসকীয় বিজেপি দলে ঘোষণা করেছে প্রথমখন প্রার্থী তালিকা এই তালিকা ধরাশায়ী হয়েছে বহু বাঘা বাঘা নেতা বিশেষকৈ হাওড়াঘাট সমষ্টির বিধায়ক জয়রাম ইংলেং আর ডিফু প্রার্থিত্ব লাভ নকরাত গরম হয়ে পড়েছে পাহাড়ের রাজনীতি এই সন্দর্ভত কার্বি আংলং স্বায়ত্তশাসিত পরিষদের কার্যবাহী সদস্য খনসিং রংপিয়ে কয় বিজেপির পারফরমেন্সর মূল কথা পারফরমেন্স ভাল নহলে বিজেপি দলীয় টিকট লাভ করা সহজ নহয় লক্ষণীয় বিষয় যে 18 নম্বর হাওড়াঘাট বিধানসভা সমষ্টির পূর্বর এএসডিসির নেতা দরসিং রংহাঙে দলীয় প্রার্থিত্ব লাভ করাত খেল যথেষ্ট আকর্ষণীয় হয়ে পড়ার আছে সম্ভাবনা
হাই অথরিটি সকলে আমার দলের জ্যেষ্ঠ অধিকারী সকলে নিশ্চয় কেবাবারও সার্ভে করেছে আর আগরপর কই থাকা হয়েছে এই যে বিজেপি দল মানে এনে প্রার্থিত্ব নিদিব যাক হলেও আপনি বিজেপি দলের পর আপনি টিকিট পাবলে হলে আপনার বহুত পারফরমেন্স আমার লাগিব আর আপনার উপর বিশেষ মানে সার্ভে করা হব এখানে গোটেই সার্ভে তথ্য যান আছে লইকেনে সাগৈ এই আমার অধিকারী সকলে এই ঘোষণাটা করেছে। এডপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বাক্সাৰ ভাৰত ভূটান সীমান্তৰ দুৰ্গাপুৰ গাঁৱৰ বাসিন্দাসকলে। চৰকাৰৰ কোনো আঁচনিয়ে ঢুকি নোপোৱা গাঁওখনৰ ৰাইজে বছৰ বছৰ ধৰি জমৰ যন্ত্ৰণা ভোগ কৰি আহিছে। দৈনিক 2-3 কিলোমিটাৰ অতিক্ৰম কৰি খোৱা পানী সংগ্ৰহ কৰিবলগীয়া হয় গাঁওবাসীয়ে। কোনো কাণসাৰ নাই ব্যাগুম জনস্বাস্থ্য কাৰিকৰী বিভাগৰ। কিন্তু বিশেষকৈ আমার বহুত আগরে কথা এই মোটামুটি 70-75 বছর আগর পরাই আমি এই পানির সমস্যাত মানে ভুগি আই আছো। ইয়াত সরকারি আঁচনিবিলাক আজিলৈকে মানে ইয়াত টুকি পোৱা নাই। যেটো সরকার আসলে যেটো বিপিএফৰ সরকার থাকতেও আৰু যেটো এতিয়া জিএসপি বুলি কোৱা হয় এই জিএসপি সরকার থাকতেও আমি বহুতবার মানে আবেদন করেছিলো, এপ্লিকেশন করেছিলো, কিন্তু আমি তেনেকুৱা ধরনের কোনো পানির সমস্যাটো আজিলৈকে পোৱা নাই। অসম গণ পৰিষদৰ নেতৃত্বক তীব্র সমালোচনা অগপৰ জ্যেষ্ঠ নেতা গুণীন হাজৰিকাৰ। প্ৰফুল্ল কুমাৰ মহন্তক টিকট নিদিয়াক লৈ খুব উজাৰিছে গুণীন হাজৰিকাই। বিজেপিৰ নেগুৰত ধৰি অগপৰ নিৰ্বাচনী বতৰণি পাৰ কৰাৰ চেষ্টা কৰা বুলি মন্তব্য তাৎপৰ্যপূৰ্ণ জ্যেষ্ঠ নেতাজনৰ। তেওঁলোকৰ অগপৰ শক্তিশালী হোৱাৰ কথা নহয়, দুজনমান নেতা শক্তিশালী জিকাটোহে তেওঁলোকৰ উদ্দেশ্য। শাৰীৰিক অসুস্থতা, সেই অসুস্থতাৰ অচিলা লৈ পেলাই তেওঁলোকে প্ৰফুল্ল মহন্তক বঞ্চিত কৰিছে। আৰু অগপৰ দল যে এতিয়া এখন নিবন্ধ নাও আৰু অলপ কেইদিনমানৰ ইয়াৰ নিৰ্বাচনৰ পিছত যে অগপৰ দলটো নিশ্চিন্ন হৈ যাব, এইটো এটা সকলো মানুহে এইটো প্ৰত্যক্ষ কৰি আছে। আৰু অগপৰ দলটো তেওঁলোকে বিজেপিৰ নিৰ্বিৰত ধৰি তেওঁলোকে কিমান দিন থাকে ক'ব নোৱাৰোঁ, কিন্তু এই নিৰ্বাচনটোৱে হয়তো অগপৰ এই নেতৃত্বৰ শেষ নিৰ্বাচন। যোৰহাটত চাঞ্চল্যকৰ এটা ঘটনা ঘটিছে। যোৰহাট নিউভিল ৰোডৰ বজাৰত এটা পিষ্টল উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য। এখন ঠেলাৰ পৰা পিষ্টলটো পৰাৰ সন্দেহ কৰা হৈছে। আৰক্ষীয়ে এয়াৰ পিষ্টল বুলি নিশ্চিত কৰিছে। অৱশ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। মই খবৰ দিলে যে এনে এনেকৈ মাছৰ মাছৰ কিবা আৰ্মছ এটা আছে, পৰি আছে, মানুহে খবৰ দিছে। তাত মই লগালগ গুচি গ'লোঁ। তাতে যাই দেখোঁ যে বাল্টিং এটাত মানে আপোনাৰ বাচন চাচন আছে, তাৰ ওপৰত মানে এইটো এয়াৰ পিষ্টলটো পৰি আছে। এয়াৰ পিষ্টলহে এইটো এয়াৰ পিষ্টল হয়। কোনে কেনেকৈ পেলালে গম পাইছে নেকি? সেইটো গম পোৱা নাই। তাতে কিবা চি চি কেমেৰা আছে বুলি খবৰ পাইছোঁ। তাতে আমি এতিয়া যাম, টি এছ এছ আহিলে, টি এছ আহি আছে, তেখেত আৰু আমি যাই কিনে চাব লাগিব, চাই কিনে গম পাম আৰু বাকী। মাজবাট সমষ্টিত বিজেপিৰ দলীয় টিকট লাভ কৰা জিতু কিষাণক ৰৌতা চাৰিআলিত জনোৱা হ'ল উষ্ম আদৰণি দলীয় সমৰ্থকসকলৰ দ্বাৰা। সমষ্টিটোত ভৰি দিয়াৰ প্ৰথমে ৰৌতাৰ ৰাজহুৱা বাথৌ মন্দিৰৰ দলীয় সমৰ্থকৰ সৈতে মন্দিৰত সেৱা জনাই আশীৰ্বাদ ললে জিতু কিষাণে। আৰু একাংশ দলীয় প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ তীব্ৰ প্ৰত্যাহ্বানৰ মাজতো অৱশেষত মাজবাট সমষ্টিত দলীয় টিকট লাভ কৰা জিতু কিষাণক লৈ আনন্দিত হৈ আছে দলীয় কৰ্মীসকল। আমাৰ কাৰ্যকৰ্তাৰ উৎসাহ দেখি আৰু মনোবল দুগুণে বাঢ়ি গৈছে। আৰু এই সমষ্টি মাজবাট বিধানসভাৰ নিচিনা ঐতিহ্যমণ্ডিত এটা সমষ্টি আমি পুনৰ উদ্ধাৰ কৰিবলৈ আমি সম্পূৰ্ণভাৱে প্ৰচেষ্টা চলাম। আৰু আমি এই সমষ্টিত বৃহৎ ব্যৱধানত আমি জয়ী হ'ম বুলি আমাৰ আত্মবিশ্বাস আৰু দুগুণে বাঢ়ি গৈছে। পৰৱৰ্তী খবৰলৈ আগবাঢ়িম। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰঙিয়াত আৰম্ভ হৈছে বোকা ছটিওৱাৰ ৰাজনীতি। কংগ্ৰেছ মহাজোঁটক কৌৰৱ আখ্যা দিছে ৰঙিয়াৰ বিধায়ক তথা জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই। ইয়াৰোপৰি বিৰোধী দলসমূহে উন্নয়ন কেনেকৈ কৰিব লাগে সেয়া বিজেপিৰ পৰা শিকিব লাগে বুলিও কটাক্ষ কৰিলে ভৱেশ কলিতাই। কৌৰৱৰ জয় নহয় নহয় পাণ্ডৱৰ হেজ গম পাই নাপায় হিষ্ট্ৰি কি কয়। আমাৰ মহাভাৰতত কি হৈছিল, অহংকাৰ হ'লে পতন হয়, কিন্তু অহংকাৰীবিলাকৰ এটা হেৰি, তেওঁলোক পতন হ'বই। আৰু পাণ্ডৱৰ যুগে যুগে জয়, গান্ধাৰীও কৈছিল যে যথা ধৰ্ম তথা জয়, যদি ধৰ্মত থাকিব তাৰে জয় হ'ব। আৰু নিশ্চিত আমি ধৰ্মত আছোঁ, সমাজক সংস্কাৰ কৰিব লাগিব, সমাজখনক আগবঢ়াই।